নমস্কাৰ, মই এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। ডিব্ৰুগড় জিলা আৰু চৰাইদেউ জিলা চি এছ চি ভি এল ইসকলে, আমি আজি যি স্বাধীনতা দিৱস উপলক্ষে আমি এই বাইক ৰাইডিং এটা কৰিবলৈ লৈছোঁ। গতিকে সকলোৱে চাই থাকিব আমি ক'ত ক'ত যাওঁ। আচলতে শিৱসাগৰ হৈ চৰাইদেউ হৈ আমি যি ঘূৰা এটা পৰিকল্পনা কৰিছোঁ। লেটছ গো। হেল্ল, আমিছোঁ আজি চি এছ চি ৰাইডত আছোঁ। আমাৰ লগত আছে দিনেশ দা, এইফালে এইফালে দিনেশ দা দেখাইছোঁ, আছে এইফালে আহি থাকোঁ কেমেৰা দুটা আছে, আমাৰ লগত যিটোটা আছে, এফালে জনাৰ্দন আছে, জনাৰ্দনৰ লগত ভাইটি এটা আছে, এফালে মনমোহন আছে, এফালে ঋতু আছে, ঋতু হাল খাই আছে, পাংকুল আছে, ঋতু পাংকুল একেলগতে ন, এইফালে নৱ আছে, চষমা পিন্ধি উত্তম দা আছে, এইফালে জ্যোতিষ দা আছে, পাংকুল আছে, পাংকুল কিন্তু ড্ৰেছ কিন্তু মিছ কৰিছে দেই। নিজৰ নিজৰ বাইকত হেৰি কৰক, চবে হেলমেটটো ৱেৰ কৰিব, হেলমেটটো বাকী কেপ্টেইন হিচাপে আমাৰ দিদা আছে, ভাইচ কেপ্টেইন হিচাপে দিনেশ দা আছে, আৰু এখন আমাৰ এইখন আমাৰ ফাইনেল মানে থাকিব, এইখন হাতত থাকিব, ঠিক আছে, যোনজন আগত যাব তেখেতে এখন হেৰি কৰি বাকী চবে এইটো কি কয় ফ্লেগ লগালা ন, স্বাধীনতা দিৱসৰ প্ৰাক্ষণত আজি চি এছ চি তৰফৰ পৰা এটা বাইক ৰেলী শুভাৰম্ভণি কৰিব লোৱা হৈছে, সকলোৱে সহায় কামনা কৰিছোঁ। বাইক ৰাইডটোৰ মেইন কামটো মেইন কথাটো হ'ল কি ছেফটি, ছেফটিটো আমাৰ দুটা হেলমেট লাগে, এইটো প্ৰিমিয়াম ৰাইডাৰ হওক বা আমাৰ মেইন ৰাইডাৰে ছেফটিটো লাগে, আৰু যিজন প্ৰথমত যাব তেওঁক আমি কেপ্টেইন বুলি ক'ম, আমাৰ জিতুদা যাব আৰু দিনেশ দা যাব, তো তেওঁলোকে মেইন এটা এভাৰেজ স্পীড মেইনটেইন কৰিব লাগে, সেইটো হ'ল 60-70 মিটাৰ, সেইটো শ্লো গ'লেও আমাৰ কভাৰ কৰিব নহ'ব, কাৰণ আমি ক'ত আজি যাম কোনো নাযায়, তো সেইটো চৰাইদেউ হৈ আমি মেইন ৰুটটো কোনোবা জানিব নেকি ক'ত যাম আমি? আমি শিৱসাগৰ টাউন হৈ পেলাই শিৱসাগৰ সোণাৰী যিটো চাব হাইৱে আছে নাই পালোঁ সেইফালে যাম, তো তেওঁ আপুনি লিড কৰিব, আমি আপোনাৰ বিচাৰি যাম, আৰু কোনো কাকো আমি অভাৰটেক নকৰোঁ, ঠিক আছে, চবেই নিজৰ নিজৰ নাম্বাৰটো মেইনটেইন কৰিবা যোনটো এয়াৰত আছে মানে, ঠিক আছে, তো পিছত আকৌ ধৰি লোৱা এতিয়া তুমি ধৰি লোৱা খাবলৈ গ'লা, প্ৰস্ৰাৱ কৰিবলৈ গ'লা, তোমাৰ সেইটো ৰ'ডটো মেইনটেইন কৰিবা, এইটো লেফ্ট ৰ' আৰু ৰাইট ৰ', এনেকুৱা নহয় যে বাইকখনৰ নাম্বাৰ আছে যে, কিন্তু মই ৰাইট ৰ' আছিলোঁ, মই মানে লেফ্ট ক'তো ৰাইটত আছো ন, মোৰ পজিশ্যন নাম্বাৰ 3 হয়, দেখা যাব ক'ত যোৱা হয়।
कहे तेरे जैसा कोई नहीं मैं गाया जाऊंगी बस तेरी याद जो मेरे साथ कुछ जो तड़पा दिलाती सबसे प्यारी तेरी सूरत प्यार है बस तेरा प्यार ही मां तुझे सलाम मां तुझे सलाम मां तुझे सलाम बम्बे অবশেষত আমি অভয়পুৰতে সকলোৱে ভাত পানী খাই আজিৰ কাৰ্যসূচী সামৰণি মাৰিলোঁ আজি কাৰ্যসূচীৰ বাবে বিশেষকৈ ধন্যবাদ জনাব বিচাৰিছোঁ শিৱপ্ৰসাদ হাজৰিকা আৰু ৰাজতিলক ছাৰক আৰু কেপ্টেইন হিচাপে আছিল আমাৰ জিতুমণি দা আৰু ডিনেশ ডলে ৰাইডত অংশগ্ৰহণ কৰা সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ